Namaskar, মই গীতাঞ্জলি শর্মা পুনৰ এটা নতুন ভিডিঅলৈ আপোনালোকৰ মাজলৈ আহিছো। এগৰাকী মহিলাৰ স্তন যুগলক লৈ সকলোৰে কিমান ভুল ধাৰণা আছে জানেনে আপোনালোকে? এজনী ছোৱালী যাৰ স্তন যুগল বহুত ডাঙৰ, সেয়া দেখিলে আপোনাৰ মনলৈ কি ভাব আহে? বহুত লোকে এয়া ভাবে, বাপৰে কিমান ডাঙৰ, কিমান ডাঙৰ চাইজ, নিশ্চয় পিটিকি পিটিকি ডাঙৰ কৰিছে। আহেনে তেনেকুৱা ভাব এটা মনলৈ? আৰু যিসকল পুৰুষে এতিয়ালৈকে শিষ্টাচাৰ শিকা নাই, তেখেতসকলে বেয়া কমেণ্ট কৰি ভাল পায়। ডাঙৰ ব্ৰেষ্টৰ ছোৱালী দেখিলে আপোনালোকৰ যৌন ক্ৰিয়া কৰিব মন যায়, নহয় জানো? পুৰুষ হিচাপে আপুনি এজনী ছোৱালীক কি চকুৰে চায় সেইটোৱে বুজাব আপোনাৰ মানসিকতা। চাওক, এই আটাইবোৰ বস্তু আছে ইয়াত। বাৰু, এইবোৰ কথাৰ ওপৰত মই আজি আলোচনা কৰিব অহা নাই। আজি কথা পাতিম মহিলাৰ বক্ষ যুগলৰ ওপৰত। মহিলাৰ বক্ষ যুগলক লৈ বহুতকেইটা ভুল ধাৰণা আছে। ডাঙৰ স্তনৰ ছোৱালী নাইবা মহিলা দেখিলে আপোনালোকে কি ভাবে? বাপৰে, এইজনীৰ বয়ফ্ৰেণ্ড নাইবা হাজবেণ্ডৰ কি মজা, খুব পিটিকি থাকে চাগে। কিন্তু আহক, ব্ৰেষ্ট ছাইজৰ কিছুমান ভুল ধাৰণা আজি মই ভাঙি দিব বিচাৰিছোঁ। এজনী ছোৱালীৰ ব্ৰেষ্টৰ ছাইজ ডাঙৰ হ'বনে সৰু, সেয়া নিৰ্ভৰ কৰে ছোৱালীজনীৰ হৰম'নছ এণ্ড জিনছৰ ওপৰত। শুনক, মেডিচিন খাই, মাছাজ কৰি, বহুত ছেক্স কৰি নাইবা পিটিকি ব্ৰেষ্টৰ ছাইজ ডাঙৰ কৰিব নোৱাৰে। অইল এণ্ড ক্ৰীম ইউজ কৰি আপোনালোকে ব্ৰেষ্টৰ স্কিন ইম্প্ৰুভ কৰিব পাৰে, ট'ন কৰিব পাৰে, কিন্তু ছাইজ ইম্প্ৰুভ কৰিব নোৱাৰে। ব্ৰেষ্টৰ ছাইজ কেৱল চাৰ্জাৰী কৰাইহে ডাঙৰ কৰাব পাৰি। আপোনালোকে নিশ্চয় দেখিছে পৰ্ণ ষ্টাৰ, পৰ্ণ মুভিবোৰত যে ছোৱালীবোৰ থাকে, দেন আমাৰ বলিউড হলিউডৰ হিৰোইন, সিহঁতৰ ব্ৰেষ্টৰ ছাইজ কিমান ডাঙৰ, তেখেতসকলে চাৰ্জাৰী কৰাই ব্ৰেষ্টৰ ছাইজ ডাঙৰ কৰাই লয়। যেতিয়া আপুনি ৱেইট লুজ কৰে নাইবা ৱেইট গেইন কৰে, মানে আপোনাৰ ওজন কমে নাইবা ওজন বাঢ়ে, তেতিয়া আপোনাৰ ব্ৰেষ্টৰ ছাইজ কমিব আৰু ব্ৰেষ্টৰ ছাইজ বাঢ়িব। আৰু এইটো এটা খুব সাধাৰণ কথা, যেতিয়া ফেট ৰিডিউচ হ'ব, মানে ফেট কমিব, তেতিয়া গোটেই বডিৰ পৰা ফেট কমিব, আৰু যেতিয়া ফেটছ বাঢ়িব তেতিয়া গোটেই বডিতে ফেটছ বাঢ়িব। সেইকাৰণে ৱেইট লছ এণ্ড ৱেইট গেইন এই দুটা বস্তু কাৰ লগত জড়িত হৈ আছে? ব্ৰেষ্টৰ ছাইজৰ লগত। যদি আপোনালোকৰ ওজন কমে তেতিয়া আপোনালোকৰ ব্ৰেষ্টৰ ছাইজো কমিব, যদি আপোনালোকৰ ওজন বাঢ়ে তেতিয়া ব্ৰেষ্টৰ ছাইজো বাঢ়িব। ব্ৰেষ্ট ফিডিঙৰ সময়ত, মানে যিসকল মহিলাই নিজৰ সন্তানক দুগ্ধ পান কৰায়, মানে গাখীৰ খুৱাই আছে, তেখেতসকলৰ ব্ৰেষ্টৰ ছাইজ ডিফাৰেণ্ট হ'ব, শ্বেপ চেঞ্জ হ'ব, ছাইজো চেঞ্জ হ'ব। কিন্তু যেতিয়া তেখেতসকলে ব্ৰেষ্ট ফিডিং বন্ধ কৰিব, মানে গাখীৰ খোৱা বন্ধ কৰিব, তেতিয়া তেখেতসকলৰ ব্ৰেষ্টৰ ছাইজ আগৰ ছাইজলৈ ঘূৰি যাবও পাৰে। যৌন উত্তেজনাৰ সময়ত এগৰাকী মহিলাৰ নিপল ইৰেক্ট হয়, মানে নিপল দুটা ডাং খায়, সেই সময়খিনিত মহিলাৰ ব্ৰেষ্টৰ ছাইজো ডাঙৰ হোৱা যেন লাগে, কিন্তু সেয়া পাৰ্মানেণ্ট নহয়, সেয়া টেম্পৰেৰী হয়। মানে যেতিয়া অৰ্গাজম হ'ব, মানে মহিলাগৰাকী যৌন উত্তেজনাৰ সেই চৰম পৰ্যায় পাব, তাৰপিছত ব্ৰেষ্টৰ ছাইজ আগৰ নিচিনা নৰ্মেল হৈ যাব আৰু নিপলৰ যে সেই ইৰেকশ্যন সেয়াও নাইকিয়া হৈ যায়। আৰু হাঁ, ডাঙৰ ব্ৰেষ্ট আৰু ডাঙৰ বাম, মানে ডাঙৰ বক্ষ যুগল আৰু ডাঙৰ টপিনা দেখি সেই মহিলাগৰাকীক কেৰেক্টাৰ চাৰ্টিফিকেট দিয়া বন্ধ কৰক। ডাঙৰ ব্ৰেষ্ট নাইবা ডাঙৰ টপিনা দেখিলে আপোনালোকৰ মনলৈ এয়া আহে ন, বাপৰে এইৰ চাগে মাল্টিপল পাৰ্টনাৰ্ছ আছে, খুব ছেক্স কৰে চাগে। এইবোৰ কমেণ্ট কৰা বাদ দিয়ক। এই বিষয়ে যাৰ ভুল ধাৰণা আছিলে তেখেতসকলে এই ভিডিঅ'টো চাওক আৰু নিজৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলি মেম্বাৰ্ছৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰক। তেন্তে আজিলৈ আহিছোঁ, এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি, লাভ ইউ অল।